হাই গাইজ, মই লৈ আহিছোঁ এখন মেখেলা কৰিম। আজি আপোনালোকক দেখুৱাম সহজতে কেনেকৈ আমি কৰিব পাৰোঁ। এয়া দেখিছে, সমানে সমানে মই ফুটকেইটা দি লৈছোঁ। এইখন মেখেলা যিহেতু সকলোৰে ওচৰত, প্ৰায় মানুহৰ ওচৰত আছে, যিহেতু উকাকৈ, সেইবাবে মই নিজৰভাৱে এটা নতুনকৈ ডিজাইন দিছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু কেনেকুৱা লাগিছে মোক জনাব। আৰু যদি ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, আৰু যদি তাতকৈ বেছি ভাল লাগে তেনেহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহকচোন চাওঁ, এয়া মোৰ এটা ছাইড অলমষ্ট ৰেডি। তাৰপিছত তাৰিটো ছাইডেও তেনেকৈ ঠিক এনেকৈ কৰিম। আহক, এয়া চাওক, দেখিছে চিধা এটা লাইন, এইফালেও ঠিক তেনেকৈ কৰি ল'লোঁ। ইয়াত মই এই দুটাৰ মাজত এটা দিছোঁ, দেখিছেনে? এই দুটাৰ মাজত এইটো মানে ত্ৰিভুজ আকাৰৰ। তো মই আপোনালোকক দেখাই দিছোঁ কেনেকৈ মই চিলাই কৰিছিলোঁ। প্ৰথমতে তৰাটো লগাই দিলোঁ, তাৰপিছত পাতখিলাত যিহেতু দুটা ফুটা আছে সেইকেইটাৰ মাজত ভৰাই এই তৰাটো, দেখিছে, তৰাটোৰ লগত এতিয়া এফালৰ পৰা উলিয়াই এই পাতখিলা মই এনেকৈ চিলাই দিলোঁ। এয়া এটা ছাইড এয়া সম্পূৰ্ণ হৈ গ'ল, সম্পূৰ্ণ হোৱা নাই। তাৰ ওপৰত আৰু এটা লাইন দিম বুলি ভাবিছোঁ, যদিহে পাত জোৰে। যিহেতু পাত অকণমান মোৰ কম আছিলে, সেইকাৰণে মই প্ৰথমতে দুটা লাইন সম্পূৰ্ণ কৰি ল'লোঁ। এয়া মোৰ সম্পূৰ্ণ হৈ গ'ল, তিনিটা লাইন হৈ গ'ল। এয়া দেখিছে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত থেংক ইউ।